হাই হেল্ল' এণ্ড নমস্কাৰ মোৰ অসমবাসী ৰাইজ আজি অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত আজি গৈ আছোঁ সূৰ্যপুৰ কেলৈ গৈ আছোঁ সেইটো নকওঁ পাছত দেখা পাব কেলৈনো গৈ আছোঁ কৈ দিছোঁ আৰু শ্বুটিঙৰ কামত গৈ আছোঁ দাদাৰ শ্বুটিং এটা আছে তো শ্বুটিঙত মাতিছে সেইকাৰণে গৈ আছোঁ লগতে আৰু তেজপুৰৰ পৰা এজন আহিছে ছিংগাৰ পুনিম দাস তেওঁকো লগ পাম দাদাই হয় ঘৰৰ ওচৰৰ তো আপোনালোক দেখাই আছোঁ সবিশেষ দৃশ্য আপোনালোকে চাই থাকক মোৰ সৈতে তেজপুৰ তো এতিয়া মামীহঁত আহি আছে মামীহঁতৰ লগত একেলগে যাম কালি ৰাতি দাদালৈ ফোন কৰিছিলোঁ দাদাই ক'লে শ্বুটিং এটা আছে আহিবা চ' সেইকাৰণে ময়ো যাম বুলি ওলালোঁ কিন্তু ৰাতি গ্ৰুপত কথা চথা পতা হ'ল তেজপুৰৰ পৰা পুনিম আহিল মানে চবৰ লগতে কথা পতা হ'ল শ্বুটিংটো হ'ব কাইলৈ বুলি ক'লে আৰু চ' সেইকাৰণে কাম চাম শেষ কৰি আজি বৰ্তমান ওলাই আহিছোঁ এতিয়া মামাহঁতো আহি আছে চ' মামা মামী একেলগে যাম কিনো হয় কি কৰোঁ সবিশেষ দৃশ্য দেখা দেখিম চাই থাকক মোৰ সৈতে তেজপুৰ Representing the artist from Chandrapur, dedicating the song for Assam again. Cause the time has come, the time we unite for a common reason. It's the time for Brahmaputra Ethnic Fest, everybody. We welcome you all. What's মামীহঁতো আহি পাই গ'ল দেখা পাইছে মামীহঁতো আহিছে এয়া মামা এয়া নমু হাই বুলি কৈ দিয়া এতিয়া আমি ক'ত গৈ আছোঁ এতিয়া গাড়ীৰ ভিতৰত বহি ল'লোঁ এতিয়া মামাই গাড়ী চলাব আমি গৈ আছোঁ সূৰ্যপুৰ ব'লক আহি পাই গ'লোঁ লোকেশ্যন মামাই গাড়ীখন ৰাখিব তো পুনিম দা আহি আছে গাড়ীখন মামাই ঘূৰাই আছে ৰাখিব এয়া তেজপুৰৰ ছিংগাৰ পুনিম দাস আহাচোন শ্বুটিং কেনেকুৱা চলি আছে বঢ়িয়া জুই জানদাৰ শ্বুটিং আৰু গাড়ীখন ৰাখি লওঁ ৰখাচোন ক'লৈ যোৱা পিনে আৰু এটা কথা আচৰিত লাগে এডাল টিপি দিলে চাউণ্ড হয় চোৱা সেইকেইটা আচৰিতজনক কথা আৰু এইটোৱে মোৰ অনুভৱ চাইকেল চলাই এতিয়া বাইক চলালে মানে কি পকাই দিলে দৌৰে কিন্তু ইয়াত মানে মই যিমানে পেডেল মাৰিছোঁ সিমানে চাইকেলখন দৌৰি আছে সেইটো নিচিনা আশ্চৰ্যজনক কথা আৰু দ্বিতীয় এটা হ'ব নোৱাৰে ভাল লাগিছে সুন্দৰ অনুভৱ সুন্দৰ অনুভূতি अभी मजा आएगा ना भिड़ो नानजी भाई अभी आएगा रोड पे माल किधर है কেনেকুৱা লাগিলে একদম বঢ়িয়া গানটো চাব সকলোৱে আচ্ছা বঢ়িয়া বঢ়িয়া লাগি থাকা আহি পাইছোঁ দেখাই আছোঁ
Action. তুমি হবা অভিমানী মনৰে মৰম জিলিকিছে ৰঙা দুগালতে তুমি হবা মানস ভাইটি মোৰ আগৰে পুৰণা চিনাকি এটা সেই গতিকে বেছি ভাল লাগিছে আহাটো দেৰি কৰিছে বাৰু আৰু আপোনালোক অহা কাৰণেও ভাল লাগিছে মাৰিবা ধুনীয়া মাৰিব এতিয়া মানে কি ক'লে আৰু ভিডিঅ' এটা হৈ আছে এনে কথাও ক'লে তাৰপিছত আৰু বোলো ব'লাচোন যাওঁ বহুত ভাল লাগিছে দেই বহুত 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 ভাল লাগিছে আৰু জুৰি বাইদেউ কিয় বেয়া লাগিব বাৰু তোমাৰ লগত কাম কৰি সঁচাকৈ ভাল লাগিছে বাকী এগৰাকী বাইদেউ সৰু বাইদেউ তোমাৰ গানটো গাই কেনে লাগিছে বহুত ভাল লাগিছে ধুনীয়া গানটো আৰু এইফালে এগৰাকী তেখেত অতি সুন্দৰ অতি সুন্দৰ ইমানে আৰু বাকী ভাল লাগিছে বহুত বহুত আপোনালোকে সকলোৱে চাব আৰু এতিয়া তেওঁলোকে আজি ৰাতি 8টা বজাত বৰ্তমান শ্বুটিং চলি আছে ইপিনে চ' খোজকাঢ়ি কাঢ়ি গৈ আছোঁ আগুৱাই আপোনালোক দেখাম সবিশেষ দৃশ্য ইয়াৰ লগত আছে মামী নমু মামীও নিজৰ ভ্লগত ব্যস্ত তাৰপিছত এয়া শ্বুটিং এতিয়া শ্বুটিং দেখাই আছোঁ আহক কেনেকুৱানো হয় চাই থাকক हम मालूम है तेरे बाप को मत सिखा चल একো নাই যি নহ'লেও ভাল লাগিছে আপুনি যে আহিছে আৰু মানুহৰ সঁহাৰি পালে গানটো আকৌ ভাল পাম গানটো তেনেহ'লে মোৰ ইয়াতে ভিডিঅ'তে থাকিব লিংকটো মই দি দিম আৰু হয় হিমাংশু দাই কৰিছে ডাইৰেকশ্যন এণ্ড চিনিয়ৰ ফটোগ্ৰাফী আমাৰ মেকআপত আছে চিষ্টাৰ নামটো কি জুপিতৰা দাস সৰুৰ পৰা ডাঙৰ হয় গতিকে ইনস্পিৰেশ্যন কৰিব আপোনালোক সকলোৱে চাব আকলি ল'ব অভিনয় কৰিছোঁ মই আৰু মোৰ সতীৰ্থ আছে এইটো গতিকে ভাল পাব বুলি আশা কৰিছোঁ নিশ্চয় চবেই ভাল পাব মোৰো উইচ থাকিলে তোমালোকৰ কাৰণে যাতে বহুত বহুত হিট হয় ঠিক আছে লখিমপুৰৰ হয় আজি ফাৰ্ষ্ট লগ পাইছোঁ ভাল হৈছে আৰু আশা কৰোঁ সকলোৱে ভাল পাব বৰ্তমান এতিয়া আৰু এটা শ্বৰ্ট আছে তো শ্বৰ্টটো আৰম্ভ হ'ব ইয়াৰ কেমেৰা ৰেডি কৰিলে হিমাংশু দাই আপোনাৰ নামটো হিমাংশু দা ন এতিয়া বৰ্তমান কিমান ৰাতিপুৱাৰ পৰা কিমান শ্বৰ্ট গ'ল ৰাতিপুৱাৰ পৰা লাগি আছোঁ আৰু গোটেই গানটো খতম হয় মোটামুটি এতিয়া 99% হৈছে আৰু 1% বাকী আছে 1% এতিয়া শেষ হ'ব 1%টো এই 1% ইভিনিং ভিউটো দেখাই দিয়া বিৰাট ধুনীয়া ভিউ এটা আছে এই ভিউটোত ল'ম আমি আচ্ছা তাৰপিছত গানটো সমাপ্ত হ'ব আৰু শ্বুটিং আচ্ছা তো দেখাই আছোঁ আপোনালোকক ভিউবোৰ চাই থাকক
বৰ্তমান জান্দা শ্বুটিঙত আহিছিলোঁ এতিয়া বৰ্তমান হোটেলত সোমাইছোঁ এইপিনে বাহঁত ৰখিছে মামী এইপিনে দেখা পাইছে ছাইডত পংকজিন্তি কৰি দিব নালাগে আৰু দাদাক চবে চিনিয়ে পায় মানে তেখেতৰ নামটো পংকজিন্তি আৰু বিশেষকৈ মানে বেয়া পাইছোঁ দেই এনেকৈ মনে মনে ভিডিঅ' কৰাটো বেয়া পাইছোঁ কি বেয়া পালা আজিলৈ এৰিছোঁ থকা সকলোৰে আছে যাৰ আছে সি বেছিকৈ বিচাৰে যাৰ নাই সিও বিচাৰে কিন্তু কমকৈ বিচাৰে বাকীখিনি তুমি এডিট কৰিবা साले का खोपड़ी तोड़ साले का